Hello guys, আজি এটা আনবক্সিং কৰিম। এইটো হ'ল Qubo বাইক ডেছ কেম Pro। এইটো মই Amazonৰ পৰা কিনিছিলোঁ 3500 rupeesৰ। আহক চাওঁ ইয়াৰ ভিতৰত কি আছে। ইয়াতে আপোনাৰ লেবেল এটা দিব। পেকেটটো এনেকৈ ফালি লৈছোঁ। এনেকৈ সিল বক্সও হে, সিলটো কাটিব লাগিব আপোনালোকে। তাতে আপোনালোকে এটা মেনুৱেল পাব। মেনুৱেলটোত চাই ল'ব আপোনালোকে কোনটো এপ ইনষ্টল কৰিব লাগে। তাতে আপোনাৰ বেলেগ ডাইৰেকশ্যনবিলাকো লিখা থাকিব, মাউণ্ট থাকিব। এইটো আপোনাৰ কেমেৰাটো চাওক কিমান স্লিম আছে। ইয়াতে আপোনাৰ SD কাৰ্ড সোমাব পাৰিব। ইয়াতে আপোনাৰ এটা চাৰ্জিং কেবল দিব ইয়াৰ লগত। এডিশ্যনেল মাউণ্ট আহিব, এইটো আপুনি হেলমেটত লগাব পাৰে। এইটো আপোনাৰ মেমৰি কাৰ্ড খুলিব পিন। ইয়াৰ লগত আপোনাৰ এডিশ্যনেল মাউণ্ট কেতিয়াবা যদি এইটো এৰা খাই যায়। এইটো আপোনাৰ মেমৰি কাৰ্ড এটা লৈছোঁ, ভৰাই চাওঁ। তো এনেকৈ ফিট হৈ যায়। এইটো আপোনাৰ Qubo এপটো খুলি ল'ব আপোনালোকে। ইয়াতে এড ডিভাইচ কৰিব, আপোনাৰ ডিভাইচটো এড কৰি ল'ব। এইটো আপোনাৰ হেলমেটৰ মাউণ্টৰ ভিতৰত লগাব লাগিব, নহ'লে এইটো এড নহ'ব। তাৰপিছত আপোনাৰ লোকেশ্যনটো অন কৰি ল'ব। তাৰপিছত এইটো বিচাৰি পোৱাৰ পিছত ইয়াতে টেপ কৰি দিব। আপোনাৰ ডিভাইচ নেম এটা ৰাখিব আৰু এটা ষ্ট্ৰং পাছৱৰ্ড ৰাখিব। পাছৱৰ্ডটো ৰিটাইপ কৰিব। তাৰপিছত আপোনাৰ এপটো খুলি ল'ব আৰু এবাৰ। ইয়াতে আপোনাৰ ৱাইফাই পাছৱৰ্ডটো দেখাব কিউবৰ। সেইটো আপুনি এণ্ট্ৰি কৰি ল'ব। ৱাইফাই ছেকশ্যনত আপুনি চাৰ্চ কৰিলে Qubo বাইক কেম পাব। তাতে আপুনি টেপ কৰি কিনে পাছৱৰ্ডটো মাৰি ল'ব আৰু কানেক্ট কৰি ল'ব। এনেকৈ আপোনাৰ কানেক্ট হৈ যোৱাৰ পিছত এপটো খুলিলে আপোনালোকৰ ফুটেজটো আহি যাব। এংগলটো আপোনালোকে ছেট কৰি ল'ব। এইটো চাব পাৰে ফুটেজটো আহি গৈছে। ফুটেজটো বহুত ক্লিয়াৰ হয়। মই এতিয়া নিজৰ ৰুমত আছোঁ, চ' মই এনেকৈ টেষ্ট কৰি আছোঁ। মই আপোনালোকৰ আউটছাইড ফুটেজো দেখাম। বহুত ক্লিয়াৰ হয়, কালাৰবিলাক বহুত ভিভিড আহে, চাব পাৰে। এইটো মই ৰাতি অলপ খানাপাৰা পিনে ওলাই গৈছিলোঁ, চ' তাৰ ফুটেজ চাব পাৰে। নাইট ৰাইডিঙৰ কাৰণে বহুত অপ্টিমেল হয়। যিহেতু আজিকালি বহুত এক্সিডেণ্টছ হৈ থাকে, চ' এনেকুৱা এটা বাইক কেম Pro লগাই লোৱাটো বহুত এচেঞ্চিয়েল হেলমেটত, যাতে আপোনালোকৰ ৰাইডছবিলাক ৰেকৰ্ড হৈ থাকক। See you in the next vlog.